Hello, my dear aspirant. আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আমাৰ কাৰেণ্ট এফেয়াৰ্স সিৰিজটোলৈ ঠিক আছে আশা কৰো আপোনালোকে সকলোৱে ভালে আছা আৰু ভালকে পঢ়া শুনা কৰি আছা যেহেতু এক্সাম আহি আছে মই ভাবিছো তোমালোকে চাগে পঢ়ি আছা ওকে যেনেকৈ এতিয়া কি হ'ল এস্পিৰেন্টৰ কি টাইম এতিয়া এক্সামৰ টাইম আমি এতিয়া কি কৰিব লাগে যিমান পাৰো ৰিভাইজ কৰিব লাগে ৰিভিজন ইজ দা কি মনত ৰাখিবা ঠিক আছে তো যিমান পাৰো আমি ৰিভিজন কৰিব লাগে আৰু এমসিকিউ সলভ কৰিব লাগে যেনেকৈ এস্পিৰেন্টৰ কাৰণে ৰিভিজনৰ দৰকাৰ ঠিক তেনেকৈ আমাৰ ইণ্ডিয়াখন ডেভেলপ কৰিবলৈ হলে ফাৰ্ষ্টতে আমি কি ডেভেলপ কৰিব লাগিব ফাৰ্ষ্টতে আমি গাঁওবিলাক ডেভেলপ কৰিব লাগিব মহাত্মা গান্ধীয়ে এখন কথা কৈছিলে কি কথা কৈছিলে আমাৰ দেশ ভাৰতবৰ্ষ কেতিয়া উন্নত হ'ব যেতিয়া আমি গাঁওসমূহক উন্নত কৰিম গাঁও উন্নত হলেহে দেশ উন্নত হ'ব সেই গাঁও উন্নত কৰাৰ কাৰণে এটা নতুন এপ্লিকেশন লঞ্চ কৰিছে কাৰ দ্বাৰা মিনিষ্ট্ৰি অফ পঞ্চায়তী ৰাজৰ দ্বাৰা সেই এপ্লিকেশনটোৰ নাম হ'ল পিছফালে দেখিছাই গ্ৰাম মানচিত্ৰ অৰ্থ মিনিং কি মেপ মিন্স কি গ্ৰাম মানচিত্ৰ মিন্স কি ডিজিটেল মেপ আজিকালি সকলোৱে দেখা পাইছে যাকে আজিকালি সকলো বস্তুৱে ডিজিটেল হৈ গৈছে ডিজিটেল মাধ্যম আমাৰ ইণ্ডিয়াৰ কি ভিজন ডিজিটেল ইণ্ডিয়া ভিজন তাৰ ফলত আমি ইউপিআই পেমেন্ট আগতে মানুহে পেমেন্ট কাৰোবাক পইচা পঠাবলৈ হলে এটা ঠাইৰ পৰা আন ঠাইলৈ যাব লাগিছিলে ঠিক আছে এতিয়া নালাগে এতিয়া জাস্ট এটা এপ্লিকেশন খুলিলে হ'ল জাস্ট ক্লিক কৰিলে হ'ল সেকেন্ডতে এটা ঠাইৰ পৰা আন এটা ঠাইলৈ পইচা পেমেন্ট গুচি যাব ঠিক আছে ইউপিআই মাধ্যমৰে বহুতখিনি হৈ গ'ল ডিজিটেল মাধ্যম হৈ গ'ল কাষ্ট সিস্টেম আমি এপ্লাই কৰিব পাৰো আৰু অনলাইন মাধ্যমেৰে আৰু আমি পৰীক্ষাৰ কাৰণে এপিএসসিৰ এপ্লাই কৰিব পাৰো তাৰ দ্বাৰা অনলাইন মাধ্যমেৰে গোটেইখিনি কাম আমি অনলাইন কৰিব পাৰো ঠিক তেনেকৈ যিহেতু গোটেই ডিজিটেল ইণ্ডিয়া হৈ আছে গাঁওসমূহনো কিয় পিছত থাকে নতুন সেইকাৰণে যোনটো এপ লঞ্চ কৰা আছে গ্ৰাম মানচিত্ৰ অৰ্থাৎ ডিজিটেল মেপ কিয় লঞ্চ কৰিছে গাঁও কেনেকৈ আমি ডেভেলপ কৰিম এটা ঠাই যেতিয়া ডেভেলপ কৰিব লগা হয় তাতে প্লেনিং কৰিব লগা হয় ফাৰ্ষ্টতে আমাৰ ওচৰত ইনফৰমেশন থাকিব লাগিব সেই ঠাইখিনিৰ ঠিক আছে সেই ঠাইখিনিৰ যেতিয়া আমাৰ ইনফৰমেশন থাকে তেতিয়াহে এই ঠাইখিনি আমি ডেভেলপ কৰিব পাৰিম প্ৰপাৰ বেটাৰ প্লেনিং কৰিব পাৰিম ঠিক আছে তো সাপোজ গাঁও এখনত আমি হেলথ কেয়াৰ ইনষ্টিটিউচন এটা লাগে বা যিকোনো এডুকেশ্যন ৰিলেটেড এডুকেশ্যন কিবা ইনফ্ৰাষ্ট্ৰাকচাৰ লাগে বা স্কুল লাগে ইউনিভাৰ্চিটি লাগে কলেজ লাগে বা যিকোনো প্লেনিঙৰ কাৰণে আমাক ফাৰ্ষ্টতে কি লাগিব ইনফ্ৰাষ্ট্ৰাকচাৰ লাগিব এই স্কুলখন কোনখিনি জেগাত দিম আমি কোনখিনি ঠাইত দিম ফাৰ্ষ্ট আমি সেই জিঅগ্ৰাফি খিনি জানিব লাগিব গাঁওখনৰ জিঅগ্ৰাফি খিনি কি গাঁওখনৰ কোন ফালে কাষেৰে কি নদী আছে কি পাহাৰ আছে যি জিঅগ্ৰাফি আছে গোটেইবিলাক ইনফৰমেশন থাকিলেহে আমি প্লেনিং ভালকে কৰিব পাৰিম এগ্ৰিকালচাৰ ক'ত কেনেকুৱাকে কৰিব পাৰিম ভালকে আমি জানিব লাগিব সেইকাৰণে মিনিষ্ট্ৰি অফ পঞ্চায়তী ৰাজে এটা এপ লঞ্চ কৰিছে এপটোৰ নাম হ'ল গ্ৰাম মানচিত্ৰ অৰ্থাৎ চমুকৈ আমি যদি শৰ্টলি কওঁ ডিজিটেল মেপ বুলি ক'ব পাৰি যাৰ সহায়ত আমি গোটেইখিনি ইনফৰমেশন পাম এটা এপটোতে সেই ঠাইৰ সেই গাঁওখনৰ যিমান বিলাক জিঅগ্ৰাফিকেল ইনফৰমেশন আছে গোটেইখিনি ইনফৰমেশন আমি পাম এটা এপছৰ মাধ্যমেৰে আৰু এই এপছটোৱে গোটেইখিনি যিমান বিলাক মানুহ আছে সকলোবিলাকৰ লগত ইনফৰমেশন কি কৰিব শ্বেয়াৰ কৰিব যাৰ ফলত কি হ'ব ট্ৰান্সপাৰেন্সি আৰু একাউন্টেবিলিটি বৃদ্ধি পাব মানুহৰ মাজত ঠিক আছে যিমান বিলাক ফান আহে সাপোজ ইমান বিলাক ফান আহিলে এই গাঁওখনৰ নামত এইটো হেলথ কেয়াৰ ইনষ্টিটিউচনৰ নামত বা এডুকেশ্যন পাৰপছত বা এগ্ৰিকালচাৰ পাৰপছত ইমান বিলাক ফান আহিলে যিমান বিলাক ডাটা এই ডাটাবিলাক আমি এটা এপৰ মাধ্যমেৰে পাই যাম আৰু যেহেতু ইনফৰমেশন থাকিব ট্ৰান্সপাৰেন্সি একাউন্টেবিলিটি অট'মেটিকেলি ইনক্ৰিজ পাব ঠিক আছে তো এতিয়া চমুকৈ কলম মই গ্ৰাম মানচিত্ৰ মানে কি আৰু এতিয়া চাম যে আমাৰ এক্সাম পইণ্ট অফ ভিউ কিছুমান ফেক্চুৱেল ইনফৰমেশন আছে সেইখিনি ইনফৰমেশন আছে ঠিক আছে এতিয়া হল এইটো এটা হল জিঅগ্ৰাফিক ইনফৰমেশন সিস্টেম মিন্স কি যিখিনি এৰিয়া গোটেইখিনি এৰিয়াৰ জিঅগ্ৰাফি খিনিৰ ইনফৰমেশন আমি পাই যাম সেই এপটোৰ মাধ্যমেৰে ওকে এপ বা ৱেবসাইট তোমালোকে যি কোৱা সেই এপ বা ৱেবসাইটৰ মাধ্যমেৰে সেই গোটেইখিনি জিঅগ্ৰাফিক ইনফৰমেশন সিস্টেম পাই যাম ঠিক আছে এইটো এপ্লিকেশন লঞ্চ কোনে কৰিছে মনত ৰাখিবা ঠিক আছে লঞ্চ কোনে কৰিছে আহি যাব পাৰে কুৱেশ্যন মিনিষ্ট্ৰি অফ পঞ্চায়তী ৰাজ ইয়াত চোৱা মিনিষ্ট্ৰি অফ পঞ্চায়তী ৰাজৰ দ্বাৰা এই এপটো লঞ্চ কৰা হৈছে কুৱেশ্যন যদি আহে যে গ্ৰাম মানচিত্ৰ কোনে লঞ্চ কৰিছে কোনটো মিনিষ্ট্ৰিয়ে লঞ্চ কৰিছে মিনিষ্ট্ৰি অফ পঞ্চায়তী ৰাজ এতিয়া নেক্সট কুৱেশ্যন যদি সোধে গ্ৰাম মানচিত্ৰ এপটো কোনে ডেভেলপ কৰিছে নেশ্যনেল ইনফৰমেটিক্স চেণ্টাৰ NIC নেশ্যনেল ইনফৰমেটিক্স চেণ্টাৰে এই এপটো ডেভেলপ কৰিছে ঠিক আছে কুৱেশ্যনছ আহিলে প্লিজ কাৰেক্ট কৰি থৈ আহিবা ইনফৰমেশন মই দি দিছো ওকে নেক্সট
আমাৰ যোনটো ভিজন আছে ডিজিটেল ইণ্ডিয়া আৰু আমি গভৰ্নেন্স বনাব লাগে অল ইণ্ডিয়াত গভৰ্নেন্স হলে নহব আমি ই গভৰ্নেন্স এট ভিলেজ লেভেল গাঁৱতো আমি ই গভৰ্নেন্স ইলেক্ট্ৰনিক গভৰ্নেন্স আমি গাঁৱতো ডেভেলপ কৰিব লাগিব সেই ডিজিটেল ইণ্ডিয়া ই গভৰ্নেন্স এট গাঁৱত কৰাৰ কাৰণে ভিলেজত কৰাৰ কাৰণে এই এপটো লঞ্চ কৰা হৈছে ঠিক আছে কোনে লঞ্চ কৰিছে মিনিষ্ট্ৰি অফ পঞ্চায়তী ৰাজ কোনে ডেভেলপ কৰিছে নেশ্যনেল ইনফৰমেটিক্স চেণ্টাৰ ওকে তো কুৱেশ্যনছ আহিলে প্লিজ ভুল নকৰিবা আৰু এইবিলাক যেটো কারেন্ট টপিক হয় কুৱেশ্যনছ আহি যাব পাৰে ওকে নেক্সট চোৱা অবজেক্টিভ কি অবজেক্টিভ অলৰেডি তোমালোকক কৈছোৱে মই কি হয় টু এম্পাৱাৰ দ্য গ্ৰাম পঞ্চায়ত উইথ জিঅ'গ্ৰাফিক ইনফৰমেশ্যন সিস্টেম টেকনলজি ফৰ এফেক্টিভ প্লেনিং এণ্ড ডেভেলপমেণ্ট এট দ্য ভিলেজ লেভেল আমি যাতে গাঁওখনৰ কাৰণে ভালকে প্লেনিং কৰিব পাৰো গাঁওখন যাতে ভালকে ডেভেলপ কৰিব পাৰো এই কাৰণে এই এপটো লঞ্চ কৰা হৈছে আৰু এই এপটোৰ ভিতৰত যিমান বিলাক ইনফৰমেশ্যন আছে গোটেইখিনি ইনফৰমেশ্যন এই এপটোৰ ভিতৰতে থাকিব ওকে আৰু ইনফৰমেশ্যন পালেহে আমি ভালকে প্লেনিং আৰু ডেভেলপমেণ্ট কৰিব পাৰিম নেক্সট কি কিছুমান ফিচাৰ্স আছে কি ফিচাৰ্স কি ফিচাৰ্স আছে ইউনিফাইড জিঅ' স্পেচিয়েল প্লেটফৰ্ম ইউনিফাইড মিন্স এটাতে যিমান বিলাক এটা এপছতে আমি গোটেইখিনি সিঙ্গল এটা এপছত যিমান বিলাক ইনফৰমেশ্যন আছে গোটেইখিনি ইনফৰমেশ্যন পাই যাম তাৰ ফলত কি কৰিম গোটেই গাঁওবিলাকৰ ডাটা যিমান বিলাক ডাটা আছে ডাটা বিলাক মেনেজ কৰাত ইজি হৈ যায় আৰু গোটেইবিলাক ডাটা ইনফৰমেশ্যন আমি পাই যাম এটা মাধ্যমৰ জৰিয়তে ওকে নেক্সট আছে চোৱা সেক্টৰ ওয়াইজ প্লেনিং মিন্স কি আমাৰ ডিফাৰেন্ট সেক্টৰস থাকে যেনেকুৱা হেলথ কেয়াৰ সেক্টৰ এগ্ৰিকালচাৰ সেক্টৰ এডুকেশ্যন সেক্টৰ এই সেক্টৰ বিলাকৰ কাৰণে ভালকে আমি বেটাৰ প্লেনিং আৰু ডেভেলপমেন্ট কৰিব পাৰিম ওকে এছৱা হেলথ কেয়াৰ সেক্টৰ এডুকেশ্যন সেক্টৰ স্যানিটেশ্যন এগ্ৰিকালচাৰ গোটেইখিনি আছে ডিফাৰেন্ট সেক্টৰৰ কাৰণে আমি ভালদৰে প্লেনিং কৰিব পাৰিম কেতিয়া পাৰিম যেতিয়া আমাৰ ওচৰত ইনফৰমেশ্যন থাকে আৰু এই এপটোৰ মাধ্যমত আমাৰ ওচৰত ইনফৰমেশ্যন থাকিব নেক্সট চোৱা ডাটা লেয়াৰ্স যিমান বিলাক ডাটা আছে নেচাৰেল ৰিসোৰ্সেস ইনফ্ৰাষ্ট্ৰাকচাৰ ডেমোগ্ৰাফিক ঠিক আছে যিমান বিলাক ডাটা আছে ডাটা বিলাক আমি লেয়াৰ হিচাপত এটা মাধ্যমতে পাই যাম যাৰ ফলত আমাৰ প্লেনিং আৰু ডেভেলপমেন্ট কৰাৰ বহুতখিনি সুবিধা হয় ওকে নেক্সট ট্ৰান্সপাৰেন্সি এণ্ড একাউন্টেবিলিটি কেনেকৈ ট্ৰান্সপাৰেন্সি এণ্ড একাউন্টেবিলিটি মেইনটেইন কৰিব পাৰিম যেহেতু এই এপটোত আমি গোটেইখিনি ইনফৰমেশ্যন পাই যাম কিমানখিনি এই গাঁৱত কি জিঅ'গ্ৰাফিক ইনফৰমেশ্যন আছে বা গাঁৱত কোনখিনি এৰিয়াত স্কুল বনাব লাগে কোনখিনি কলেজ বনাব লাগে কোনখিনি হেল্থ কেয়াৰ ইনষ্টিটিউশ্যন লাগে কোনখিনি মেডিকেল লাগে গোটেইখিনি ইনফৰমেশ্যন পাই যাম আৰু ফান্ড ইউটিলাইজেশ্যন ক'ত কিমান ফান্ড আহিব সেইখিনিও তাতে সেই এপটোৰ মাধ্যমতে আমি পাই যাম যিহেতু গোটেইখিনি ইনফৰমেশ্যন সকলোৰে কাৰণে এভেইলেবল আছে সকলোৱে এক্সেছ কৰিব পাৰে যাৰ ফলত কি ট্ৰান্সপাৰেন্সি একাউন্টেবিলিটি বৃদ্ধি পাব সফা আৰু নিকা হ'ব গোটেইখিনি সিস্টেমটো সফাতে হ'ব ঠিক আছে তাত একো কৰাপচন হোৱাৰ চান্সেছ নাথাকে গোটেইখিনি সকলোৱে মানুহে সকলোখিনি ইনফৰমেশ্যন এক্সেছ কৰিব পাৰে ওকে তো ট্ৰান্সপাৰেন্সি এণ্ড একাউন্টেবিলিটি কি হ'ব বৃদ্ধি পাব ওকে নেক্সট চোৱা বেনিফিট অলৰেডি যিখিনি কৈছো ইনক্ৰিজ ট্ৰান্সপাৰেন্সি একাউন্টেবিলিটি গোটেই গাঁওখন যেতিয়া ডেভেলপ হ'ব অফকোৰ্স গাঁৱৰ ডেভেলপ মানে কি মই আগতে ক'লো এখন গাঁও ডেভেলপ কৰা মানে কি গোটেই ভাৰতৰ কাৰণে ডেভেলপমেন্ট হোৱা ওকে গাঁও হ'ল আমাৰ মূল নেক্সট বেনিফিট কি আছে আমাৰ চোৱা ইমপ্ৰুভ ডিসিশন মেকিং যিমান বিলাক ডিসিশন মেকিং আছে সেইবিলাক ইমপ্ৰুভমেন্ট হ'ব এফিচিয়েন্ট ৰিসোৰ্স এলোকেশন হ'ব যিমান বিলাক ৰিসোৰ্স এলোকেশন দিয়া হয় সেইবিলাক আমি এফেক্টিভলি ইউটিলাইজ কৰিব পাৰিম নেক্সট পাৰ্টিচিপেটৰী প্লেনিং সকলোৱে পাৰ্টিচিপেট কৰিব যাৰ ফলত বেটাৰ প্লেনিং আমি কৰিব পাৰো নেক্সট ইনক্ৰিজ ট্ৰান্সপাৰেন্সি এণ্ড একাউন্টেবিলিটি অফ কোৰ্স যেহেতু সকলোৰে ওচৰত ইনফৰমেশ্যন থাকিব ফান্ড ৰিলেটেড ইনফৰমেশ্যন হয় হওক জিঅ'গ্ৰাফি ৰিলেটেড ইনফৰমেশ্যন হওক ইনফৰমেশ্যন থকাৰ ফলত ট্ৰান্সপাৰেন্সি আৰু একাউন্টেবিলিটি বৃদ্ধি পাবই অফকোৰ্স নেক্সট হ'ল এম্পাৱাৰিং গ্ৰাম পঞ্চায়ত গোটেইবিলাক যিমান বিলাক গ্ৰাম পঞ্চায়ত আছে সকলোবিলাক কি হ'ব ডেভেলপমেন্ট হ'ব তো এইটোৱে আছিল চমুকৈ গ্ৰাম মানচিত্ৰ ওকে গোটেইখিনি ইনফৰমেশ্যন যি এক্সামত আহিব লাগে গোটেইখিনি ইনফৰমেশ্যন তোমালোকক দিছো জাস্ট ৰিভিজন কৰি ল'বা তোমালোকক ঠিক আছে তো আজিৰ কাৰণে ইয়াতে সামৰণি মাৰিছো জয় হিন্দ জয় ভাৰত জয় অসম